নমস্কাৰ মই ভাস্কৰ জ্যোতি বৰা আপোনালোক সকলোকে আজিৰ বিতৰ্কলৈ স্বাগতম জনাইছো অসমত বিধানসভাৰ লোকসভা সমষ্টিৰ পুনৰ নিৰ্ধাৰণ হ'ব ইতিমধ্যে নিৰ্বাচন আয়োগে জাননী জাৰি কৰিছে আৰু নিৰ্বাচন আয়োগৰ কালি এই জাননী জাৰি কৰাৰ পিছত স্পষ্ট হৈ পৰিছে যে 2007 চনত সমগ্ৰ দেশত যিদৰে সমষ্টিৰ পুনৰ নিৰ্ধাৰণ হৈছিলে সেই সময়ত অসমত আইন শৃংখলাজনিত কাৰণৰ দোহাই দি স্থগিত ৰখা হৈছিলে কিন্তু বৰ্তমান ৰাজ্য চৰকাৰে যিহেতু কেন্দ্ৰীয় গৃহ মন্ত্ৰালয় আৰু নিৰ্বাচন আয়োগলৈ পত্ৰ প্ৰেৰণ কৰিছে যে সমষ্টি পুনৰ নিৰ্ধাৰণ হ'লে ৰাজ্যত কোনো আইন শৃংখলাৰ পৰিস্থিতিৰ উদ্ভৱ নহয় তাৰ পিছতে নিৰ্বাচন আয়োগৰ ফালৰ পৰাই তৎপৰতা আৰম্ভ কৰা কৰিছে অৰ্থাৎ এক প্ৰকাৰ ক'বলৈ গ'লে সমষ্টি পুনৰ নিৰ্ধাৰণৰ আনুষ্ঠানিক পৰ্ব আৰম্ভ হ'ল 2007 চনত স্থগিত থকা সেই সমষ্টি পুনৰ নিৰ্ধাৰণৰ কাম কাজে এতিয়া আৰম্ভ হ'ব কাৰণ 2001 চনৰ লোকপিয়লৰ ভিত্তিত দেশজুৰি যি সমষ্টিৰ পুনৰ নিৰ্ধাৰণ হৈছিলে তাত অসম বাদ পৰি আছিলে অসমৰ বিশেষ পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত এইবাৰ অসমত তাৰ পৰিপ্ৰেক্ষিততে সমষ্টিৰ পুনৰ নিৰ্ধাৰণ হ'ব আৰু এই পুনৰ নিৰ্ধাৰণ প্ৰক্ৰিয়া আৰম্ভ কৰাৰ কাৰণে আনুষ্ঠানিকভাৱে যদিও 1 জানুৱাৰীত দিয়া নিৰ্দেশনাটোৱে গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হৈছে তাৰমানে অহা 1 জানুৱাৰীৰ পৰা অসম চৰকাৰে অসমত কোনো নতুন প্ৰশাসনিক গোট গঠন কৰিব নোৱাৰিব অৰ্থাৎ তেতিয়াৰ পৰাই ইয়াৰ প্ৰক্ৰিয়া আৰম্ভ হ'ব এতিয়া স্বাভাৱিকতা সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ প্ৰসংগ অহাৰ লগে লগেই ৰাজ্য ৰাজনৈতিক মানচিত্ৰ কেনেকুৱা হ'ব তাক লৈ যোৱা 24 ঘণ্টাত ৰাজ্যজুৰি ব্যাপক চৰ্চা চলিছে সেয়া ৰাজনৈতিক মহলৰ পৰা আৰম্ভ কৰি সৰ্বসাধাৰণ ৰাইজৰ মাজতো চৰ্চা চলিছে যে আমাৰ সমষ্টি থাকিবনে নাই থাকে আমি অহাবাৰ কোন সমষ্টিত ভোট দিম 24ৰ লোকসভা সমষ্টিতে নতুন লোকসভা সমষ্টিত ভোটাধিকাৰ সাব্যস্ত কৰিব লাগিব নেকি এই সকলো কথা আহিছে আমি আজি আলোচনা কৰিম প্ৰধানত অসমত সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ প্ৰক্ৰিয়া কিহৰ ভিত্তিত হ'ব সৰ্বভাৰতীয় যি ভিত্তিত হয় সেই ভিত্তিতে হ'ব আৰু তৎসত্ত্বেও অসমত কিয় সমষ্টি পুনৰ নিৰ্ধাৰণৰ আন এক মাত্ৰাই বিশেষ প্ৰাধান্য পাইছে শাসকীয় পক্ষই কিয় খিলঞ্জীয়াৰ সুৰক্ষাৰ কথা কৈছে আন সংগঠনেও কিয় কৈছে বা সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ বিৰোধী পক্ষই কিয় সন্দেহ প্ৰকাশ কৰিছে এইকেইটা বিষয় মূলত বিশ্লেষণ কৰাৰ বাবে মিলিত হৈছোঁ আমাৰ লগত আছে কংগ্ৰেছৰ জ্যেষ্ঠ নেতা ৰমেন চন্দ্ৰ বৰঠাকুৰ বিশিষ্ট লেখক কটন বিশ্ববিদ্যালয়ৰ অধ্যাপক ডক্টৰ জ্ঞানেন্দ্ৰ বৰ্মন আন এগৰাকী বিশিষ্ট ৰাজনৈতিক বিশ্লেষক অধিবক্তা জুনেইদ খালিদ আৰু খন্তেক সময়ৰ পিছতে আমাৰ মাজত উপস্থিত হ'ব বিজেপিৰ মুখপাত্ৰ জানকী খাউণ্ড ৰমেন বৰঠাকুৰ সমষ্টি পুনৰ নিৰ্ধাৰণৰ প্ৰক্ৰিয়া আৰম্ভ হোৱাৰ দিনাই আপোনালোকৰ সভাপতি ভূপেন বৰাই আজি কৈছে যে সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ আপোনালোকৰ আপত্তি নাই কিন্তু সমষ্টি পুনৰ নিৰ্ধাৰণৰ সমগ্ৰ প্ৰক্ৰিয়াটো কেনেদৰে আগবাঢ়ে সেইটো আপোনালোকৰ দলৰ ফালেদিও পৰ্যবেক্ষণ কৰিব যে আমি সেইটো বিতংভাৱে আলোচনা কৰিম আপোনালোকে কিয় এনেকুৱাকৈ ক'বলগীয়া হ'ল যে আপোনালোকৰ দলৰ ফালৰ পৰাও পৰ্যবেক্ষণ কৰি থাকিব তাৰমানে সমগ্ৰ প্ৰক্ৰিয়াটো কেনেদৰে আগবাঢ়ে কি তাত ক'ৰবাত সন্দেহ প্ৰথমতে আছে নেকি আপোনালোকৰ চক সেই কথাটোত আমাৰ দলৰ সভাপতিয়ে এটা কথা কৈছে অসমত অসমৰ মাননীয় মুখ্যমন্ত্ৰীজনে যিধৰণে কাম কাজবোৰ পৰিচালনা কৰিছে যে সেই সকলো কামতে অকল কোনোবা এটা নিৰ্দিষ্ট কাম বুলি নহয় সভাপতি ডাঙৰীয়াই কৈছে গতিকে আমাৰ তাত সন্দেহ আৰু অবিশ্বাসৰ এটা ধাৰণা অলৰেডি আছে গতিকে এই কথাবোৰৰ ভিত্তিত আমি এই কথাষাৰ সভাপতিয়ে ক'বলৈ বাধ্য হোৱা বুলি অনুভৱ কৰিছোঁ বা সভাপতিয়ে ব্যক্ত কৰিছে আৰু যিহেতু আজি সেইকাৰণেই মাননীয় সভাপতি ডাঙৰীয়াই ৰকিবুল হুছেইন আমাৰ জ্যেষ্ঠ নেতা ডেপুটি চি এল পি লিডাৰ বিধানসভা তেখেতৰ নেতৃত্বত এখন আমাৰ এক্সপাৰ্ট কমিটিও গঠন কৰি দিছে এই কথাবোৰ চাবৰ কাৰণে এতিয়া কথা হ'ল কি আমি আদৰণি জনাইছোঁ সভাপতিও কৈছে আমি আদৰণি জনাইছোঁ আদৰণি জনোৱাৰ মূল কাৰণটোৱে হ'ল এইটো এটা অৱধাৰিত প্ৰচেষ্টা বন্ধ হৈ আছিল হ'ব কিন্তু তাৰ মাজতো আমাৰ এটা সন্দেহৰ বাতাৱৰণ আছে যে যিহেতু এতিয়া যোৱাবাৰ যিটো কাৰণত বন্ধ হৈছিলে সেই বন্ধ হোৱাৰ পৰা আজি তাৰিখত এনেকুৱা কি সমস্যা সমাধান হৈ গ'ল বন্ধ হ'ল আৰু তেতিয়া কোনে ডেলিবেৰেশ্যনৰ সময়ত বিৰোধিতা কৰিছিলে এ জে পি বি জে পি আছো সকলোৱে বন্ধ কৰিছিলে হয় ইচ্ছা কৰা হ'লে সেই সময়ত এইটো বন্ধ নকৰাকৈও থাকিব পাৰিলেহেঁতেন যিহেতু অসমতো কংগ্ৰেছৰ চৰকাৰ আছিল দিল্লীতো কংগ্ৰেছৰ চৰকাৰ আছিল আৰু এই কংগ্ৰেছ চৰকাৰে বন্ধ কৰাৰ মূল কাৰণটো আছিল যে গণতান্ত্ৰিক আন্দোলনক সন্মান জনাইছিল সেইকাৰণেই বন্ধ কৰিছিল আৰু এতিয়া আজি আমাৰ সাংসদ এক্সপাৰ্ট কমিটি মেম্বাৰ আব্দুল খালেকে এটা কথা কৈছে সেই কথাটোত ময়ো একমত যিহেতু অটল বিহাৰী বাজপেয়ী ডাঙৰীয়াই প্ৰধানমন্ত্ৰী কালচৰত এটা কথা কৈছিল যে 2026লৈকে সমষ্টিৰ সংখ্যা
নাবাহে অর্থাৎ এতিয়া ডিলিমিটেশন হব কিন্তু সমষ্টিৰ সংখ্যা নাবাহে কেনে কেনে অংকটো মিলিব মোৰ নিজৰ মনত সন্দেহ হৈ আছে যে দিশপুৰত 4 লাখ ভোটার আছে পশ্চিম গুৱাহাটীত 3 লাখ ভোটার আছে আৰু জেনেৰেল কনসেপ্টটো আছিল 2 লাখৰ ওপৰৰ সমষ্টি বিলাকৰ বিন্যাস হব এতিয়া এই সমষ্টিবোৰৰ কোবাত লৈ লগাই পিনে ব্যালেন্স কৰিব নে 2 লাখ কৰিব নে এই সমষ্টিৰ পৰা কো খালি দূৰলৈ নিব এইখিনিত কিন্তু দিশপুৰৰ 4 লাখ সমষ্টিৰ ক্ষেত্ৰত অলপ মোৰ সন্দেহ আছে আৰু লগত এই কথাও কৈছো যে যেহেতু 2025ত সৰ্বভাৰত জুৰি সমষ্টি বৃদ্ধি হোৱাৰ যি অংক আছে সেই অংক থকাৰ পাছত আজি 3 বছৰৰ আগত এই আমদো নকৰাকৈ চৰকাৰে থাকিব পাৰিলে হেতেন গতিকে এইবিলাক কথা আমি অকমান গুণ পাইছো আৰু আমি আজি তাৰিখত এই কাৰণে আদৰণি জনাইছো আৰু আমি নিৰীক্ষণৰ কাৰণে আমি ক্ষিপ্ৰ ব্যৱস্থা লৈছো যেতিয়া সভাপতি ডাঙৰিয়া ইতিমধ্যে এখন এক্সপার্ট কমিটি গঠন কৰি দিছে যেতিয়া ৰকিবুল হুসেইন ডাঙৰিয়া কেৱল দলপতি নহয় প্ৰাক্তন মন্ত্ৰী 5 বাৰ বিধায়ক মানে অৰ্থাৎ যে বিধানসভাৰ নিয়ম নীতিৰ মাজত তেওঁ এজন অভিজ্ঞ ব্যক্তি গতিকে আমি এই ক্ষেত্ৰত এটা কথা আমি স্পষ্টকে কওঁ যে আসলতে এই খৰধৰটো কেলে হৈছে আমি চিন্তা কৰিবলৈ বিষয় আৰু মই এটা কথা কৈ আপোনাক মোৰ মানে অপেনিং ৰিমার্কস হেক কৰিছো যে এটো কিন্তু বৰ ডেফিনিট কথা মই কৈছো যে এনেকুৱা কি সমস্যা সমাধান হল এই দিনটোৰ পৰা আজি তাৰিখলৈকে যে যিহেতু এনআৰচি প্ৰশ্নটো অমীমাংসিত হৈ থাকিল আজি আমি ধৰি ল'ব লাগিব যিখন এনআৰচি এতিয়া হল সেইখন তাৰমানে এনআৰচি মীমাংসিত এনআৰচি হল নেকি আপোনালোকৰ সভাপতি সেইটোৱে কৈছে আৰু কাৰ কথাটো মই কৈছো যে আমাৰ কাৰ জীৱন আহিম এখিনি আপুনি খুব গুৰুত্বপূৰ্ণ কেইটামান দিশ উনুকিয়াই দিছে জ্ঞানেন্দ্ৰ বৰ্মন যে এইখিনিতে আমাৰ দৰ্শকসকলক জনাব বিচাৰিছোঁ আমি আমাৰ স্ক্ৰীণত যিখিনি সমষ্টি দিছোঁ 2007 চনত এখন খচৰা প্ৰস্তুত কৰা হৈছিলে সেই সময়ত সেই খচৰা স্থগিত ৰখা হৈছে খচৰাৰ পৰিপ্ৰেক্ষিততে ৰাজ্যজুৰি চৰ্চা চলি আছে আৰু 2001 চনৰ লোকপিয়লৰ ভিত্তিতে 2007 চনত এই খচৰা প্ৰস্তুত কৰা হৈছিলে আৰু এয়া চূড়ান্ত খচৰা নাছিলে কিন্তু ইয়াৰ এটা ৰূপৰেখা এই ৰূপৰেখাৰ জৰিয়তে যেন আকৌ সমষ্টিৰ পুনৰ বিন্যাস হ'ব তেনেকুৱা এটা চৰ্চা চলি আছে সেইকাৰণে এক প্ৰকাৰ আমি আটাইকেইটা লোকসভা সমষ্টিৰ অন্তৰ্গত কোনকেইটা বিধানসভা সমষ্টি থাকিব আৰু কোনকেইটা বিধানসভা সমষ্টি বিলুপ্ত হ'ব নতুনকৈ কি কি বিধানসভা সমষ্টি গঠন হ'ব তাৰ এক ধাৰণা দিয়াৰ চেষ্টা কৰিছোঁ আমি টেলিভিশ্যনত সেয়া দেখুৱাই আছোঁ যে সমষ্টিৰ ব্যাপক ৰদ বদল হ'ব আৰু নতুন নতুন সমষ্টিৰ নাম দেখুৱাইছোঁ আৰু পুৰণা সমষ্টি কি কি বিলুপ্ত হোৱাৰ সম্ভাৱনা আছে সেয়া দেখুৱাইছোঁ আকৌ কৈছোঁ 2007 চনৰ ইয়াৰ খচৰা আছিলে কিন্তু 2007 চনৰ খচৰাখন যথেষ্ট গ্ৰহণযোগ্য খচৰা হিচাপে পৰিগণিত হ'ব বুলি বিভিন্ন ৰাজনৈতিক মহলত চৰ্চা হৈছে আৰু সকলোৰে ধাৰণা হৈছে আৰু সেইকাৰণে এই খচৰাখন বিশেষ গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হৈছে আপোনালোকে মন দি এই খচৰাৰ সমষ্টিবোৰ চাওক তাত এটা সমষ্টি পুনৰগঠনৰ এক ৰোডমেপ আপোনালোকে দেখিবলৈ পাব জ্ঞানেন্দ্ৰ বৰ্মন যে অসমত এই মুহূৰ্তত সমষ্টিৰ পুনৰগঠনৰ প্ৰয়োজনীয়তা আপোনাৰ কাৰণে কিমান গুৰুত্বপূৰ্ণ বুলি ভাবে চাওক এটা কথা আমি সকলোৱে জানো যে এয়া এক সংবিধানসন্মত ব্যৱস্থা সংবিধানৰ 170 অনুচ্ছেদৰ অধীনত কিছু বিধি ব্যৱস্থা আছে তাৰ অধীনত 2002 চনৰ ডিলিমিটেশ্যন এক্ট আছে সেই আইনৰ অধীনত কনষ্টিটিউচনেল ফ্ৰেমৱৰ্কৰ ভিতৰত এই ডিলিমিটেশ্যন প্ৰক্ৰিয়া আগবাঢ়ে আৰু বৰঠাকুৰ ডাঙৰীয়া উল্লেখ কৰাৰ নিচিনাকৈ যে এটা সময়ত এইটো আগতে হ'ব লগা আছিল প্ৰায় 18 বছৰ পিছুৱাই গৈছে গতিকে এতিয়া প্ৰক্ৰিয়াটো আৰম্ভ হৈছে দেৰি হওক দুৰ্গতি নহওক তেনেকুৱা এক বিচাৰধাৰা আগবাঢ়িব বিচৰা হৈছে আৰু এয়া এক লং পেণ্ডিং প্ৰচেছ গতিকে এইটোতো হ'ব লগাই আছিলে আৰু যিহেতু এতিয়া তুলনামূলকভাৱে আইন শৃংখলা পৰিস্থিতিও যথেষ্ট উন্নত গতিকে মই ভাবোঁ নাও ইজ দ্য ৰাইট টাইম এতিয়া সঠিক সময় কিন্তু হয় 2026 চনৰ আগলৈকে কাৰণ আইন বনোৱা আছে 2026ৰ আগলৈকে সমষ্টিৰ সংখ্যা বৃদ্ধি হ'ব নোৱাৰে হয়তো এতিয়া কি হ'ব পাৰিব কিছুমান সমষ্টি ৰিএডজাষ্টমেণ্ট এটা কাইণ্ড অফ থিং এনেকুৱা ধৰণে হ'ব আৰু মই ভাবোঁ এয়া যিহেতু এটা কনষ্টিটিউচনেল প্ৰচেছ ল' এণ্ড অৰ্ডাৰ চিটুৱেশ্যন ঠিক আছে প্ৰচেছটো আগবাঢ়িব লাগে মই ভাবোঁ ঠিকে আছে ঠিকে আছে জানকী খাউন যে সমষ্টিৰ পুনৰগঠনৰ প্ৰক্ৰিয়াক কংগ্ৰেছৰ সন্দেহৰ দৃষ্টিৰে চাইছে আজি আকৌ কংগ্ৰেছৰ সভাপতিয়ে কৈছে তাৰমানে বৰ্তমানৰ বিজেপি চৰকাৰে এনআৰচিখন শুদ্ধ বুলি মানি ল'লে আকৌ কংগ্ৰেছৰ কেইবাজনো নেতাই কৈছে যে সমষ্টিৰ সংখ্যা বৃদ্ধি নহ'লে এই সময়ত সমষ্টিৰ পুনৰগঠনৰ কি প্ৰয়োজন আছে যে আপোনালোকে কিয় সমষ্টি পুনৰগঠন এই মুহূৰ্তত প্ৰয়োজন বুলি ভাবিছে বিজেপিয়ে নহয় চাওক এইটো এটা
পেন্ডিং এটা প্রসেস আছিলে এটো আজির কথা নহয় এটো কোনবা দিনাই হবলগা এটা এক্সারসাইজ এটো তেতিয়া হোৱা নহলে আৰু আপুনি কৈছে এখন খসৰা উলিয়া হৈছিল 2007 চনত সেই খসৰাখন অনুযায়ী কামকাজ আগবাঢ়িব বুলি প্লেবাৰ সম্ভাৱনা আছে গটিকে এটোটো আজির কথা নহয় এটো পুৰণি কথা খালি অ লয় এন্ড অৰ্ডাৰ সিচুয়েশ্বনৰ কাৰণে আমাৰ ইয়াতে স্থগিত ৰখা হৈছিল গুটে আমাৰ ইয়াতে বুলি নহয় সারিখন ৰাজ্যত স্থগিত ৰখা হৈছিল ইতিয়া আমাৰ ৰমেন বৰঠাকুৰ ডাঙৰিয়া কৈছে তেতিয়াৰ পৰা ইতিয়া কি হালসলনি হৈছে তেতিয়াতকে ইতিয়া হালসলনি এটোৱেই হৈছে যে তেতিয়াৰ যেটো ব্যৱস্থা আছিল মানে লয় এন্ড অৰ্ডাৰ সিচুয়েশ্বনটো যেটো ধৰণৰ আছিল সেই ধৰণৰ আজি আৰু নাই আজি যথেষ্ট পৰিমাণে উন্নতি হৈছে লয় এন্ড অৰ্ডাৰ সিচুয়েশ্বন সেইটো আমি নিজেও দেখা পাইছোঁ গতিকে এইটো সময়ে মানে আমাৰ মানে এইটো সময়ে ভবা হৈছে যে এইটোৱে ৰাইট টাইম আচলতে কাৰণ সেই পেণ্ডিং প্ৰচেছটোতো ক'ৰবাত কমপ্লিট কৰিব লাগিব আমি গতিকে আৰু এতিয়া যিটো ব্যৱস্থা হ'ব এইটো 2026লৈকে বাহাল থাকিব আৰু 2026ত হয়তো বেলেগ এটা প্ৰচেছ কৰা হ'ব গতিকে এইটো সময় খুব সুন্দৰ এটা সময় বুলি মই ভাবোঁ য'ত এটা মানে পেণ্ডিং কাম এটা কমপ্লিট কৰিবৰ কাৰণে কাৰণ সমষ্টি পুনৰ নিৰ্ধাৰণ কৰা মানে হৈছে যে ৰিকনষ্টিটিউশ্যন তাত যিহেতু সংখ্যা বঢ়াব নোৱাৰি গতিকে কটাকটি কৰিব লাগিব এক্সিষ্টিং যিখিনি সমষ্টি আছে তাত কেনেকৈ আচল সমষ্টি মানে সমষ্টিৰ যিটো ডিলিমিটেশ্যনৰ প্ৰচেছটো কিহৰ কাৰণে কৰা হয় যাতে পপুলেশ্যন ৰিডিষ্ট্ৰিবিউশ্যনটো মানে ভাল মানে প্ৰপাৰলি কৰা হয় হয় ভালদৰে প্ৰতিনিধিত্ব হয় আন ইনইকুৱেলিটি নাথাকে যাতে গতিকে সেই যিটো প্ৰচেছ আছে এটা ৰেগুলাৰ প্ৰচেছ সেই ৰেগুলাৰ প্ৰচেছ মতে মই ভাবোঁ যে এই গোটেই কাম সম্পূৰ্ণ হ'ব এতিয়া জুনেইদ খালিদ যে বৰ্তমানৰ চৰকাৰ বৰ্তমান সময়ত যিদৰে সমষ্টিৰ পুনৰ্গঠন কৰিব বিচৰা হৈছে তাত আপুনি কি কয় যে সি আদৰণীয় আৰু এই মুহূৰ্তত সমষ্টি পুনৰ্গঠন প্ৰক্ৰিয়া কেনেদৰে আগবাঢ়িব বুলি আপুনি আশা কৰে প্ৰথম কথা হৈছে ডিলিমিটেশ্যন কমিশ্যনৰ যিটো মানে মেইন অবজেক্টিভ বা উদ্দেশ্য যাতে যিমান ভাৰতত মানে জনজাতি আছে জনগোষ্ঠী আছে লেংগুৱেষ্টিক ৰিলিজিয়াছ চবৰে যাতে সমসাময়িক এটা ৰিপ্ৰেজেণ্টেশ্যন আহে এছেম্বলিত হওক পাৰ্লিয়ামেণ্টত হওক সমসাময়িক এটা ৰিপ্ৰেজেণ্টেশ্যন আহে সেইকাৰণে সময়ে সময়ে এইটো এটা কমিশ্যনে আপোনাৰ এটা আপোনাৰ এই এছেম্বলি যিবিলাক কনষ্টিটুৱেঞ্চি আছে এইবিলাক পেটাৰ্ণত লেংগুৱেষ্টিক পেটাৰ্ণত হওক বা আপোনাৰ ট্ৰাইবেল পেটাৰ্ণত হওক যিকোনো এটা পেটাৰ্ণ লৈ পেলাই তেখেতসকলে এইটো এটা চেঞ্জ কৰি থাকে আৰু সমষ্টিবিলাক বঢ়াই থাকে সেই হিচাপে পপুলেশ্যন পেটাৰ্ণৰ হিচাপে চেঞ্চাছৰ ৰিপৰ্ট অনুযায়ী আপোনাৰ সমষ্টিবিলাক আপোনাৰ পুৰণি মানে মানে আকৌ ৰিকনষ্টিটিউট কৰে পুনৰ নিৰ্ধাৰণ কৰি পেলাই সমষ্টিবিলাক আমি যিমানকেইটা ডিলিমিটেশ্যন কমিশ্যন দেখিছোঁ সেই কমিশ্যনৰ পিছত সমষ্টিবিলাক বাঢ়িছে আৰু যদি সমষ্টিবিলাক আপুনি নভৰায় তেতিয়াহ'লে এই কমিশ্যনৰ গোটেই যিটো এক্সাৰচাইজ থাকিব গোটেই যিটো প্ৰক্ৰিয়া থাকিব এইটো ফিটাইল নহ'ব অৰ্থাৎ মানে ৰিপ্ৰেজেণ্টেশ্যনটো সমসাময়িক নহ'ব এবাৰটো বৃদ্ধি নহয় কাৰণ বৃদ্ধি নহ'লে গোটেই পাৰপাছটো ছাৰ্ভ নহ'ব আপোনাৰ যদি বৃদ্ধি নহয় তেতিয়াহ'লে গোটেই পাৰপাছটো আপোনাৰ ছাৰ্ভ নহ'ব কাৰণ পপুলেশ্যনটো আপোনাৰ বাঢ়িছে ক্ৰমান্বয়ে নহয়নে আপোনাৰ চেঞ্চাছ যদি আপুনি চাই চব মানে আমাৰ গোটেই পপুলেশ্যনটো বাঢ়িছে সেই বাঢ়া অনুযায়ী আপোনাৰ ইকুৱেল ৰিপ্ৰেজেণ্টেশ্যনটো লাগিব এতিয়া ইকুৱেল ৰিপ্ৰেজেণ্টেশ্যনটো হ'ব হ'লে আপোনাৰ ইকুৱেল ডিষ্ট্ৰিবিউশ্যন বা এছেম্বলি ছিটবিলাক কিছুমান বঢ়াব লাগিব পাৰ্লিয়ামেণ্টাৰী ছিট বঢ়াব লাগিব সেই প্ৰক্ৰিয়াটো নকৰি পেলাই এতিয়া যদি ৰিকনষ্টিটিউট কৰে এইটো এটা গোটেই পাৰ্পাছটোৱে আপোনাৰ ছাৰ্ভ নহ'ব যিটো অবজেক্ট আছে আপোনাৰ ডিলিমিটেশ্যন এক্ট আপোনাৰ 2002 যিখন মানে আপোনাৰ অবজেক্ট আছে অবজেক্টটো ছাৰ্ভ নহ'ব সেইকাৰণে এই সময়ত এইটো মানে উপযুক্ত বস্তু নহয় এইটো সময়ত কৰা আৰু এইটো আপোনাৰ 2000 আপোনাৰ 26লৈকে যিহেতু আছে একো ইনক্ৰিজ কৰিব নোৱাৰে তেতিয়ালৈ আনটিল ডেল তেতিয়াতো আমি এইটো হাত দিবই নোৱাৰোঁ এতিয়ালৈকে জ্ঞানেন্দ্ৰ বৰ্মন যে জুনেইদ খালিদিয়ে কৈছে যে যদি সমষ্টিৰ সংখ্যা বৃদ্ধি নহয় সেইটো আন কংগ্ৰেছৰ নেতাসকলেও কৈ আছে যদিও ৰমেন বৰঠাকুৰ ডাঙৰীয়াই এই মুহূৰ্তত সেইটো বিশেষভাৱে গুৰুত্ব দিয়া নাই যে তেতিয়াহ'লে এতিয়া কি কিহৰ কাৰণে প্ৰয়োজন হৈছে নহয় চাওক ইয়াত কেইবাটাও কথা আছে তেখেতে যদি নোৱাৰি বুলি কৈছে নোৱাৰি নহয় পাৰি আইনসংগত বিধিসন্মত এটা ব্যৱস্থা আছে গতিকে সংবিধানৰ গণ্ডিৰ ভিতৰতে গোটেই প্ৰক্ৰিয়া আগবাঢ়িছে হয় এইটো কাম পেণ্ডিং হৈ আছিলে এতিয়া কৰিবলৈ চৰকাৰে আগবাঢ়িছে চৰকাৰে এক সদিচ্ছা দেখুৱাইছে আৰু মই ভাবোঁ আমি সকলোৱে ৱেলকাম কৰিব লাগে আৰু যোগাত্মক কথা কংগ্ৰেছেও এইটো ৱেলকাম কৰিছে হয় তেখেতসকলে দৃষ্টি ৰাখিবই লাগিব বিৰোধী দল হিচাপে তেখেতক দৃষ্টি ৰাখিবই ইয়াত যি জনসংখ্যাৰ কথা আছে হয় ইয়াত ইকুইটেবল ডিষ্ট্ৰিবিউশ্যন অফ পপুলেশ্যন আৰু ইয়াৰ মেইন বেছটোৱে হৈছে পপুলেশ্যনটো চাই পেলাই আপোনাৰ এটা কনষ্টিটুৱেঞ্চিবোৰ পুনৰ নিৰ্ধাৰণ কৰিব লাগে বা কৰা হয় অসমৰ ক্ষেত্ৰত কিছু সুকীয়া ডাইমেনশ্যন মাত্ৰা এটা আছে আমি সেইটো অস্বীকাৰ কৰিব নোৱাৰোঁ এই সুকীয়া হয় মই গোটেই কথাখিনি ক'ব খুজিছোঁ চাওক এতিয়া অসমৰ কথাটো এনেকুৱা হ'ল
আজি যদি আপনি উজনি অসমৰ সমষ্টি বিলাকলৈকে চাই গৈ তাত দেখিব এটা দশকত জনসংখ্যা বৃদ্ধি হৈছে 10-9% এটো যোৱা তিনিটা দশকৰ পৰিক্ৰমা গোটেই বিশ্লেষণ কৰি চালে দেখিব কিন্তু আনপিনে নামনি অসমৰ বহুত সমষ্টি আছে আপুনি জনিয়াই কওক বাগবৰে কওক চেঙাই কওক হয় তাত যদি শিৱসাগৰ সমষ্টি যদি 10% বাঢ়িছে জনিয়া বাগবৰত 50% জনসংখ্যা বৃদ্ধি হৈছে এই খিলঞ্জীয়া জাতি হত্যাৰ যিটো আশংকা এই আশংকাখিনি ইয়াতেই আছে আৰু এই আশংকাখিনি এড্ৰেছ কৰিব লাগিব আৰু এইকাৰণে কৰিব লাগিব এই যে পপুলেশ্যনৰ কথাটো কৈ থকা হৈছে হয় তাত কিছুমান ক্ৰাইটেৰিয়া আমি আনিব লাগিব অসমৰ ক্ষেত্ৰত যাতে খিলঞ্জীয়া জাতি হত্যা সুৰক্ষিত কৰিব পৰা যায় যদি পপুলেশ্যনটোকে ওৱান এণ্ড অনলি ক্ৰাইটেৰিয়া বুলি ধৰা যায় 2026ত হ'ব আমি বাধা দিব নোৱাৰিম তেতিয়া কিন্তু চাব লাগিব এই অসমৰ কাৰণে বিশেষ যদি ব্যৱস্থা কৰিব নোৱাৰো 1951 হ'ব পাৰে তেনেকুৱা ক্ৰাইটেৰিয়া মেকানিজম আমাক লাগিব নহ'লে কি হ'ব আপুনি দেখিব মেকানিজমটো এতিয়া হোৱাৰ সম্ভাৱনা নাই নহয় এতিয়া ৰিয়েলমেণ্টটো এনেকুৱাকৈ কৰিব লাগিব এতিয়া চব যিবিলাক সমষ্টিত ডিছপ্ৰপৰ্চনেটলি অসমানুপাতিকভাৱে অনিয়ন্ত্ৰিতভাৱে সমষ্টি বৃদ্ধি হৈ পেলাই আমাৰ সমষ্টিসমূহ এটাৰ পিছত এটাকৈ সমষ্টি এক বিশেষ জনগোষ্ঠী দখল কৰি গৈ আছে আমি দেখিছোঁ এটাৰ পিছত আজি নলবাৰী জিলাখনক উদাহৰণস্বৰূপে খিলঞ্জীয়া অধ্যুষিত জিলা কিন্তু এতিয়া নলবাৰী আৰু ধৰ্মপুৰত বাদ দি পেলাই বৰক্ষেত্ৰী সমষ্টি গ্ৰাস কৰি পেলালে কেইটামান ধৰ আগলৈকে বৰক্ষেত্ৰী সমষ্টি সম্পূৰ্ণ খিলঞ্জীয়া অধ্যুষিত আছিলে বৰপেটা সত্ৰ নগৰী বুলি কোৱা হয় বৰপেটা আজিৰ পৰা কেইটামান দুটা দশক আগত চাব তাত এবছলুটলি খিলঞ্জীয়া আধিপত্য আছিল আজি তাত খিলঞ্জীয়া আধিপত্য নাই খিলঞ্জীয়া আজি ত্ৰাহত সন্ত্ৰাসিত হৈ থাকিব লগা হৈছে এই পটভূমিত আমাৰ সমষ্টিৰ কথাবিলাক আমি চিন্তা কৰিব লাগিব এই সমষ্টি যি পুনৰ নিৰ্ধাৰণ প্ৰক্ৰিয়া হয় খিলঞ্জীয়া আধিপত্য খিলঞ্জীয়া নিৰ্ণায়ক ভূমিকা সুনিশ্চিত হ'ব লাগিব এনেকুৱা হ'ব নালাগে যে জনিয়া বাগবৰ আধিপত্য হৈ গ'ল শিৱসাগৰ মহমাৰা সমষ্টিৰ আধিপত্য নাইকিয়া হৈ গ'ল এই কথাটো কিন্তু অসমে জাতি হত্যাৰ কাৰণে আশংকিত হ'ব আপুনি যিখন লিষ্ট ইয়াত দেখাই আছে সেইখন লিষ্ট হয় বহুতৰ কাৰণে সেইখন লিষ্ট একচেপ্টেবল লাগিছে আমাৰ কিছু ৰিজাৰ্ভেশ্যন আছে যেতিয়া আমি খিলঞ্জীয়া সুৰক্ষাৰ দৃষ্টিকোণেৰে চাম আজি তাৰ সমষ্টি ৰিএলাইনমেণ্টৰ কথা আহিব আমি এইটো চাব লাগিব যে যি সত্ৰ নগৰী বৰপেটাৰ কথা কৈছো সেই বৰপেটা লোকসভা সমষ্টিত আমি দেখিছো খিলঞ্জীয়া কোনো ভইচ নাই আমি যিমানে ভোট নিদিওঁ সকলো খিলঞ্জীয়া এক হৈ ভোট দিলেও আমি প্ৰতিনিধি নিৰ্বাচন কৰিব নোৱাৰো উই আৰ মিউটিলেটেড মাৰ্জিনেলচ সেইকাৰণে জনিয়া বাগবৰ সমষ্টি ধুবুৰীত দি দিয়ক বৰমা তামোলপুৰ সমষ্টি বৰপেটাত যোগ কৰি দিয়ক গোলকগঞ্জ সমষ্টি কোকৰাঝাৰত যোগ কৰি দিয়ক এনেকুৱা ধৰণৰ পৰামৰ্শ খিলঞ্জীয়া সুৰক্ষাৰ দৃষ্টিকোণেৰে আমাৰ দৃষ্টিকোণ কোনো অস্পষ্টতা নাই আমাৰ দৃষ্টিকোণ খিলঞ্জীয়া সুৰক্ষাৰ দৃষ্টিকোণ আৰু খিলঞ্জীয়া সুৰক্ষাৰ দৃষ্টিকোণ আগত ৰাখিয়ে এই ৰিয়েলাইনমেণ্ট হ'ব লাগিব সেইটোৱে হ'ব অসম সুৰক্ষাৰ গেৰাণ্টি ৰমেন বৰঠাকুৰ যে জ্ঞানেন্দ্ৰ বৰ্মনে যি কথা কৈছে বিজেপি শিবিৰৰ বিজেপিয়েও সেই কথাই কয় যে খিলঞ্জী তাৰ লগতে সদ অসম ছাত্ৰ সন্থায়ো একে কথাই কৈছে যে সমষ্টিৰ পুনৰনিৰ্ধাৰণৰ জৰিয়তে খিলঞ্জীয়াৰ সুৰক্ষা কৰিব লাগিব আপোনালোকে ভাবেনে যে সমষ্টি পুনৰনিৰ্ধাৰণৰ ক্ষেত্ৰত সেই সাম্প্ৰদায়িকত দৃষ্টিভংগীটো গুৰুত্ব দিবলগীয়া হৈ আছে এতিয়া চাওক আমিতো কংগ্ৰেছ দল হিচাপে আমি খিলঞ্জীয়া বিৰোধী নহয় তৰুণ গগৈ ডাঙৰীয়াৰ এটা ষ্টেটমেণ্টত যি কয় সেই সময়ত তৰুণ গগৈ ডাঙৰীয়াই 2006 কৈছিলে হুইজ বৰ্ডৰ দিন আৰু আজিও যদি আমি আকৌ ক'ব বিচাৰোঁ আমাৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতিয়ে বা অলৰেডি আমাৰ জিতেন্দ্ৰ সিং ডাঙৰীয়াই এটা কথা কৈছে যে আমাৰ কোনো এ আই ডি এফৰ লগত কোনো মানে ৰাজনৈতিক এলায়েন্স নহয় গতিকে জ্ঞানেন্দ্ৰ বৰ্মন ডাঙৰীয়াই যিখিনি কথা কৈছে মই একেবাৰে উৰুৱাই নিদিওঁ কিন্তু ইমান সাম্প্ৰদায়িক লাইনতো কিন্তু যাব নোৱাৰি মই আপোনাক কৈছোঁ যে আমি 1971 25 মাৰ্চলৈকে এন আৰ চিৰ যোগেদি যিবিলাক আমাৰ পমুৱা মানুহ আছিল বা পমুৱা মুছলমান আছিল বা মাইগ্ৰেটেড আছিল ইমিগ্ৰেণ্ট আছিল তেওঁলোককো আমি দেশীয় নাগৰিকৰ দায়িত্ব দিছোঁ হয় দেশীয় নাগৰিকৰ দায়িত্ব দিছোঁ যে ইমান কমিউনেল লাইনতো আমি চলিব নোৱাৰোঁ যে আমি কৈছোঁ যে জ্ঞানন্দ বৰ্মনৰ দৰে যদি ব্যক্তিয়ে এনেকুৱা ধৰণে কথা কয় তেতিয়াহ'লে আমাৰ কিন্তু কিছু ক'বলগীয়া আছে কি ক'বলগীয়া আছে কি ক'বলগীয়া আছে মানে সেইটো আজিৰ মঞ্চতে ক'বলগীয়া আছে বোলা কথাটো নহয় মই আগতো মই আজি আকৌ পুনৰ কৈছোঁ যে প্ৰথমতেও মই অপেনিং মাৰ্কছ কৈছিলোঁ যে আজি অসমৰ কি পৰিস্থিতি হৈ গ'ল এইটো বাৰু এটা কথা বিজেপিৰ মুখপাত্ৰই কথাটো কৈছে যে ঠিক আছে আইন শৃংখলা ভাল হৈছে হয় আইন শৃংখলা ভাল হৈছে বোলা কথাটোতো অলপ বিতৰ্কমূলক কথা তথাপিও বাৰু মই মানি লৈছোঁ সাময়িকভাৱে তেনেকুৱা আইন শৃংখলা অসমত এতিয়া নাই কিন্তু সেই সময়তো আইন শৃংখলা এইটোহে আছিলে প্ৰতিবাদ কৰাটো প্ৰতিবাদ কৰিছিলে এ জি পিয়ে প্ৰতিবাদ কৰিছিলে বিজেপিয়ে প্ৰতিবাদ কৰিছিলে আছুৱে আৰু মই নিজে ৰমেন বৰঠাকুৰ হিচাপে সেই সময়ত সদৌ অসম ছাত্ৰ সন্থাৰ নেতৃত্বত হমজল হমজল ভট্টাচাৰ্যৰ নেতৃত্বত বহু ৰাজনৈতিক দলে ডিলিমিটেশ্যনৰ কাৰণ ডিলিমিটেশ্যনৰ বিৰোধিতা কৰি আমি দিল্লীলৈ গৈছিলোঁ আৰু সেই সজাতি দলটোত ময়ো আছিলোঁ তেতিয়া আচলতে প্ৰথমতে মই কৈছোঁ যে গণতান্ত্ৰিক আন্দোলনটোক
যে আইন শৃঙ্খলা বেয়া কারণে গণতান্ত্রিক আন্দোলনটো কংগ্রেস সরকারে অসমত থকা পিছতো দিল্লীত থকা পিছতো সম্মান জানাইছিল। এতিয়া এইটো খড়ধরকে অনাটোর যেহেতু প্রয়োজন নাই, মই এইটো কেতিয়াবা নিজেই ভাবি নাপাওঁ যে গুৱাহাটীৰ চাৰিটা সমষ্টিত প্রায় 11.5 লাখ ভোটার আছে। যদি আপাতত 2 লাখকৈ এটা সমষ্টিত ভাগ কৰিবলগা হয়, প্রায় 6টা সমষ্টিলে 4টা পিছত গুচি যায়। এই বৃদ্ধিটো নোহোৱাকে কেনেকৈ মানে মিলাব এইটো আমি সময়ত চাম। আমি কমিটি অলরেডি গঠন কৰিলোঁ আৰু জ্ঞানন্দ বৰ্মনৰ লগত অতি উগ্রতাবাদত আমি নাই, কিন্তু খিলঞ্জিয়াৰ সুৰক্ষাত আমিও আছো। কংগ্ৰেছ দলও খিলঞ্জিয়াৰ বিৰোধিতা নহয়। ৰমেন বৰঠাকুৰ ডাঙৰীয়াৰ ডিফাৰেন্স থাকিব পাৰে, কিন্তু মই তেখেতৰ এটা কথা এগ্ৰি কৰিব খুজিছো। সেইটো হল তৰুণ গগৈ ডাঙৰীয়াই যেতিয়া প্ৰথম 2001-ৰ পৰা 2006-লৈকে যেতিয়া শাসন চলাইছিলে, এআইডিএফৰ ক্ষেত্ৰত এআইডিএফৰ মৌলবাদী সাম্প্ৰদায়িক ৰাজনীতিৰ বিৰুদ্ধে এক শক্তিশালী স্থিতি লৈছিলে আৰু সেইটো আমি প্ৰশংসা কৰিব লাগিব। হয়, আৰু চাওক এজন খিলঞ্জীয়া হিচাপে আমাৰ কিছু আশংকা আছে, আমাৰ কিছু আকাংক্ষাও আছে। এতিয়া 1951-ৰ পৰা আমি গোটেই ডাটা আমাৰ লগত আছে, আপুনি দেখাই আমি দেখাই দিম যে সেই সময়ছোৱাৰ পৰা 1971-ৰ সময়ছোৱালৈকে 22 লাখতকৈ অধিক পমুৱা মুছলমানক গ্ৰহণ কৰা হ'ল, অসম চুক্তি অনুসৰি গ্ৰহণ কৰা হ'ল। কিন্তু সেইখিনিও আমাৰ ৰাজনৈতিক ভৱিষ্যত নিৰ্ণয় কৰিব দিয়া উচিত হ'ব নেকি, এই বিষয়টো এতিয়া সুপ্ৰিম কোৰ্টৰ বিচাৰাধীন বিষয়। সেইকাৰণে মোৰ বিষয়টো অতি উগ্ৰ নহয়, এইটো সুপ্ৰিম কোৰ্টে একচেপ্ট কৰিছে আৰু এটা বেঞ্চলৈকে পঠাইছে। সেই বেঞ্চে এতিয়া ডিচিশ্যন ল'ব যে 1951 হ'ব নে 1971 হ'ব। যদি 1951 হয় তেতিয়া এই সমষ্টি ৰিয়েলাইনমেণ্ট প্ৰক্ৰিয়া আকৌ পুনৰীক্ষণ কৰিব লাগিব নিশ্চিতভাৱে, আৰু সেই লাইটত ইন দ্য লাইট অফ দেট ডিচিশ্যন সুপ্ৰিম কোৰ্টছ ভাৰ্ডিক্ট উই উইল হেভ টু টেক এ ডিচিশ্যন। গতিকে সেইটো আৰু খিলঞ্জীয়া জাতি হত্যাৰ যিটো আকাংক্ষা, মই ভাবোঁ সেই আকাংক্ষাটো ৰূপায়ণ হ'ব লাগিব অসম ৰক্ষাৰ কাৰণে। আজি এনেকুৱা কেতিয়াও হ'ব নালাগে যে আজি জনসংখ্যা নিয়ন্ত্ৰণ কৰিছে আমাৰ শিৱসাগৰ ডিব্ৰুগড় যোৰহাটৰ মানুহখিনিয়ে, 10% জনসংখ্যা বৃদ্ধি হৈছে কিন্তু ধুবুৰীত হোৱা নাই, দক্ষিণ হালমাৰত হোৱা নাই। এই নোহোৱাৰ কাৰণে আজি শিৱসাগৰ যোৰহাট মানুহখিনি আজি অধিকাৰ হেৰুৱাই পেলাব নেকি, ৰাজনৈতিক অধিকাৰ হেৰুৱাই পেলোৱা উচিত নেকি? মই ভাবোঁ নহয়। ৰাজনৈতিক অধিকাৰ খিলঞ্জীয়া জাতি সত্তা ৰক্ষা পৰিবই লাগিব আৰু মই ভাবোঁ সেইটো ফাৰ্ষ্ট মানে বৰ্মন ডাঙৰীয়াই যিটো কথা কৈছে যে মোক সমৰ্থন কৰিলেও মই এই কথাটো ক'ব খুজিছোঁ যে এতিয়া যিটো সুপ্ৰিম কোৰ্টত কেছ আছে যে 1951-1971, তো যদি মই কৈ যে সমস্যা সমাধান নোহোৱাকৈ ডিলিমিটেশ্যনটো ইমান কিয় প্ৰয়োজনীয় আছিল, এইটো গুৰুত্বপূৰ্ণ বিষয়, এই বিষয়ে আলোচনা কৰিম। কিন্তু তাৰ পূৰ্বে ল'ব লাগিব চমু বাণিজ্যিক বিৰতি।